Hello, future officers. Welcome to Career Class Daily Newspaper Editorial Analysis. য'ত আমি ডিসকাস কৰোঁ প্ৰতিদিনে significant editorial সমূহ যিহেতু APSC মেইনছ আহি আছে সেই সন্দৰ্ভত এনেকুৱা ধৰণৰ editorial সমূহে আপোনালোকক যথেষ্টখিনি ইনসাইটস প্ৰভাইড কৰিব। অলৰাইট ওকে আজি কন্টেন্ট সমূহলৈ আহিছো সো আজি আমি কি টপিক ডিসকাস কৰিম আমি ফাৰ্স্ট টপিকটো লৈছো দা আসাম ট্ৰিবিউনৰ পৰা হেয়া হৈছে আসামছ এনুৱেল এগনি ইয়াত আমি ডিসকাস কৰিম আমাৰ অসমে যিহেতু বাৰেপতি প্ৰত্যেক বছৰে বানপানীৰ সমস্যাটো পাই আছে সেই সন্দৰ্ভত কেনেকুৱা ধৰণৰ কনসিকুৱেন্সেস হৈছে কিছুমান স্পেসিফিক ডাটা আমি পাম লগতে কেনেকুৱা ধৰণৰ মেজাৰ্স আমি ল'ব পাৰো সেই গুটেইখিনি ধুনিয়াকে এই এডিটৰিয়েলটো জনোৱা হৈছে অলৰাইট সো এই এডিটৰিয়েলটো আমাৰ এক্সাম পাৰ্সপেক্টিভ বহুত বেছি গুৰুত্বপূৰ্ণ কৰি আনে as far as GS paper 3 and GS paper 5 is concerned alright দ্বিতীয় যেটো টপিক হয় হেতু লোৱা হৈছে দা হিন্দু পৰা Aditya L1's Spacecraft completed first hello orbit এই টপিকটো ইম্পৰ্টেন্ট হয় GS paper 3 মেইনছত ডাইৰেক্টলি আহি যাব পাৰে যেহেতু সায়েন্স এন্ড টেক হক ৰাইট স্পেস ৰিলেটেড এটো ডাঙৰ এটা আমাৰ অ্যাচিভমেন্ট হয় ৰাইট সো সেই সন্দৰ্ভত যোৱা বছৰ আমি যদি চাও UPSC ত হুদিছিলে about moon mission সো সেই সন্দৰ্ভত এবাৰ যদি সান মিশনৰ কথা হুদে তেতিয়া আমি এখিনি কথা ক'ব পাৰিম ৰাইট UPSC হক বা EPSC হক ওকে সো ফাৰ্স্ট টপিকটোলৈ আহিছো আমাৰ ফাৰ্স্ট টপিকটো যেহেতু অলৰেডি কৈছো আসাম ট্ৰিবিউনৰ পৰা লোৱা হৈছে আসামছ এনুৱেল এগনি সো ইয়াত আমি কি কথা গম পাম ফাৰ্স্ট আমি এডিটৰিয়েলটো চাই লওঁ যে এডিটৰিয়েলটোত কি কথানো উল্লেখ আছে The editorial discusses the persistent and severe issue of floods and erosion in Assam, particularly in the fertile Brahmaputra Valley. It delves into causes, impacts, and potential solutions to these problems. Alright, so it was a holistically lo ana hoise editorial to so gutekhini amar exam or karneও বহুতখিনি importance আছে. Alright, so আমি ভালকে বুঝো. So first about আমাৰ যদি অসমৰ কথা চাও so অসমৰ দেখিছেনে এইখন হৈছে আমাৰ অসম আৰু এই যে যেহেতু আমাৰ ব্ৰহ্মপুত্ৰ নদীৰ উৎসটো অৰুণাচল প্ৰদেশৰ পৰা এন্টাৰ হয় সো এইফালে গ্ৰেট ব্যান আছে সো তাৰ যে যিমানখিনি পাহাৰ ভয়ামৰ পৰা যে আহে হে পানীখিনি হে নদীখন সো বহুত মাত্ৰাত আহে তেওঁলোক বহুত বেছি আসলতে ইন্টেন্সিটিত আহে তাৰ ফলত যিমানখিনি পাথৰ সাথৰ মিনাৰেলছ ইত্যাদি সব কঢ়িয়াই লৈ আনে বহুত বেছি খুটত বৈ আহে খুটত বৈ অহাৰ কাৰণে কি হয় যেতিয়া এনেকুৱা মনসুন ইত্যাদি হয় আৰু বেছি ইন্টেন্সিটিটো এগ্ৰেভেট হয় ৰাইট আৰু যেহেতু সিলটেশন ইত্যাদি হৈ পৰে আৰু যেহেতু ফানেল শেপ এটা হয় দেখিছে ৰে এনেকুৱাকে আহিছে আৰু এই ফলৰ আসলতে উখ হয় এই ফলৰ উখ আৰু এখিনি কমান লো লাইং এৰিয়া সো নেচাৰেলি আমি দেখিছো যে পানীতখিনি কিমান আসলতে ইন্টেন্সিটিত আহে ৰাইট সো তেনেকে আমি দেখিছো বহুতখিনি ফ্লাড ইত্যাদি প্ৰত্যেক বছৰে হয় ইৰোশন হয় কাৰণ বহুত বেছি ইন্টেন্সিটিত আহে বহুত খুটত বৈ আহে So Assam's topography characterized by the vast flood plains of the Brahmaputra Valley, numerous tributaries, low-lying areas, and heavy monsoon rains make it highly susceptible to annual flooding. So এই কিটা কাৰণত আমি দেখিছো প্ৰত্যেক বছৰে অসমে বানপানী সমস্যাটো দেখি আহিছে ৰাইট সো তাৰ ফলত আমি দেখিছো কিমান বেছি ডিসপ্লেসমেন্ট হয় কিমান মাটি নাছলে নাইকিয়া হৈ গৈছে ইৰোশন ইমান বেছি হৈছে মাজুলীখন শ্ৰিংক হৈ আহিছে right আৰু হেতু প্ৰত্যেক বছৰে আমি ফেস কৰি আছো so আমি যদি challenges faced by Assam so Assam experiences annual flooding during the monsoon season due to its swelling of the Brahmaputra and its tributaries right so যেতিয়া আসলে swelling হৈ যায় অৰ্থাৎ সক মই যেহেতু কলো যে বহুত বেছি খুটত যেতিয়া আহে তেতিয়া যেহেতু পাহাৰ ভয়ামৰ পৰা আহে so তাত বহুত বেছি সিল্ট বালি ইত্যাদি কঢ়িয়াই আনে সৰু সৰু পাথৰবিলাক যেতিয়া খুটত আহোঁতে বহুত সিলটেশন হৈ যায় সো ৰিভাৰ বেডখনত এনেকা পলখ মাটি ইত্যাদিয়ে ভৰি যায় সেই ফলত যেহেতু এই ৰিভাৰ বেডখনে সেই পানীখিনি তেওঁলোকে ধৰি ৰাখিব নোৱাৰে সো এইখিনি গুটে স্পিল হৈ যায় আৰু তেনেকে স্ৱেল হৈ যায় দেখিছে গুটেটো বিওপি যোৱা নিচিনা হয় আৰু তাৰ ফলত এনেকা বানপানী সমস্যা আমি প্ৰত্যেক বছৰে দেখিছো This flood inundate large areas, disrupting life, damaging infrastructure, and causing economic losses. Right? মানুহৰ আটাইতকৈ valuable যিটো life, হেতু হেৰুৱাই দিয়া হয় লগতে economic losses হয় বহুতো infrastructure damageও হয় right electricity এইবিলাক বহুত বেছি vulnerable হৈ থাকে কিছুমান লাইন পৰি থাকে তাত বহুত লোকৰ মৃত্যু হয় হয়নে so erosion caused by the river flow further exacerbates the problem by consuming fertile land displacing communities and threatening livelihoods so বহুত লোকে যেহেতু চাওক হেখিনি পলখ মাটি থাকে so river bedৰ যিখিনি কাখৰ মাটি থাকে খুব বেছি fertile হয় so ইয়াতে বহুত লোকে খেতি ইত্যাদি কৰে
সো এটা যেতিয়া পুৰা হুটত পানীটো আহে মনসুন সিজনত যেহেতু আৰু বেছি বৰষুণো হয় সেই তাপমাত্ৰাত গোটেইখিনি ইৰোজন হৈ যায় ৰাইট সো এই মাটিখিনি লৈ যোৱা হয় আৰু যোনে ইয়াত ধুনীয়াকৈ ঘৰ সাজি আছিলে সেইখিনিও ডিছৰাপ্ট হৈ যায় হয়নে সো এই গোটেইখিনিয়ে লাইভলিহুডৰ পৰা ধৰি এগ্ৰিকালচাৰৰ পৰা ধৰি চব ফালৰ পৰা আচলতে ইম্পেক্টসমূহ লৈ আনে ৰাইট সো সেইখিনিতো আমি গম পালোঁ যে কিছুমান যিখিনি আমাৰ টপোগ্ৰাফিয়ে হওক বা সেইখিনিৰ কাৰণে আচলতে কেনেকৈ ফ্লাড হয় আৰু কিছুমান কাৰণ আছে যিকেইটাৰ কাৰণে আৰু বেছি এগ্ৰেভেট কৰিছে চ' যিমানখিনি ইণ্টেনচিটি আছে সেইখিনি আৰু বেছি বৃদ্ধি কৰাই দিছে যেনে ধৰক ডিফৰেষ্টেশ্যন চ' ডিফৰেষ্টেশ্যন ক্লাইমেট চেঞ্জ এণ্ড ইনএডিকুৱেট মেনেজমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ কণ্ট্ৰিবিউট টু চিভিৰিটি অফ দ্য ফ্লাডছ এণ্ড ইৰোশ্যন ৰাইট চ' আমি দেখিছোঁ আটাইতকৈ বেছি ডিফৰেষ্টেশ্যন আমি অসমত দেখি আছোঁ ৰাইট আৰু আমি বহুতবাৰ আগতেও ডিছকাছ কৰিছোঁ কিমান মাত্ৰাত আচলতে আমাৰ গছবিলাক কাটি দিয়া হৈছে চ' গছবিলাক যেতিয়া থাকে মাটি টুকুৰা যিটো শিপা থাকে ৰাইট মাটিখিনি ধুনীয়াকৈ গ্ৰিপ এটা ধৰি ৰাখে সেই ক্ষেত্ৰত যেতিয়া ফ্লাড ইত্যাদি আহে ইৰোজন আহে সেইখিনি খহাই নিয়াত আচলতে অসুবিধা পায় সেই গছবিলাকে এইখিনি গ্ৰিপটো ধৰি ৰখাৰ কাৰণে কিন্তু যেতিয়া ডিফৰেষ্টেশ্যন হয় এই গছনিয়ে নাথাকিব চ' মাটিটো পূৰা ঢিলা হৈ থাকে ৰাইট আৰু পটককৈ আচলতে ভালনেৰেবল হৈ পৰে লগতে ক্লাইমেট চেঞ্জটো আছে খুব বেছি এক্সেচিভ আমি দেখিছোঁ কেতিয়াবা বানপানী হৈছে খুব বেছি বৰষুণ হৈছে ৰাইট খুব বেছি গৰম হৈছে পটককৈ আচলতে খুব চেঞ্জেছ হৈ আছে লগতে ইনএডিকুৱেট মেনেজমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ৰাইট ইনফ্ৰাষ্ট্ৰাকচাৰবিলাক য'তেই ত'তে গঠন কৰি দিয়ে কাৰণ এটা পানীৰ ফ্ল' এটা থাকে দেখিছেনে আমাৰ টপোগ্ৰাফিটো এনেকৈ গোটেই নেচাৰে বনাইছে যাতে বানপানী ইত্যাদি আহিলেও গোটেইখিনি নদীত গৈ লগ হওক ৰাইট তেনেকৈ থাকে কিন্তু য'তেই ত'তে যেতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ বনাই দিয়ে গোটেই পথাৰ চথাৰ যিখিনি লেণ্ড ফিলিং কৰি যদি ডাঙৰ ডাঙৰ অট্টালিকা বনাই দিয়ে চব পানীখিনি ক'ৰপৰা ফ্ল' ল'ব হয়নে চ' এইখিনি বহুত ইম্পৰ্টেণ্ট হয় যাতে এটা ভাল ফ্ল' থাকক ড্ৰেইনেজ ছিষ্টেম থাকিব লাগে য'তে ত'তে অধাই মধাই আচলতে ইনফ্ৰাষ্ট্ৰাকচাৰসমূহ বনাই দিলেও আচলতে এইখিনি ফ্লাডছখিনি এগ্ৰেভেট কৰে আৰু যদি আমি স্পেচিফিক ডিষ্ট্ৰিক্ট চাওঁ য'ত বানপানী সমস্যাটো বেছিকৈ দেখা পাইছোঁ যেনে ধৰক ধেমাজি লখিমপুৰ ডিব্ৰুগড় মাজুলী মৰিগাঁও নগাঁও কাছাৰ আৰ পাৰ্টিকুলাৰলি এফেক্টেড চ' ফ্লাড ৰিলেটেড কিবা প্ৰশ্ন সুধিলে ধুনীয়াকৈ আপোনালোকে মেপ এখন আঁকি এই হটস্পটকেইটা দেখাই দিব পাৰে য'ত আটাইতকৈ বেছি বানপানী আক্ৰান্ত হৈছে অলৰাইট এতিয়া আমি কিছুমান স্পেচিফিক ডাটা পাম ডাটাসমূহ ইম্পৰ্টেণ্ট হৈ পৰে আমি যদি আমাৰ এনচাৰত দিব পাৰোঁ আমাৰ এনচাৰটো যথেষ্টখিনি এনহেঞ্চ হৈ পৰে যেনে ধৰক এ ছিগনিফিকেণ্ট পৰ্চন অফ আছাম ইজ ভালনেৰেবল টু ফ্লাড আমাৰ বহুতখিনি মাটি অসমৰ মাটি ইট ইজ ভালনেৰেবল টু ফ্লাড চ' আছাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি ৰিপৰ্টছ ডেট নিয়েৰলি 39.58% অফ দি ষ্টেট টোটেল এৰিয়া অৰ 31.5 লাখ হেক্টৰ ইজ ফ্লাড প্ৰ'ন ৰাইট ভেৰি ইম্পৰ্টেণ্ট এটা ডাটা আমি গম পালোঁ যে অসমৰ প্ৰায় 40% অফ আৱাৰ লেণ্ড ইজ ভালনেৰেবল টু ফ্লাড ৰাইট চ' এইটো কোনে কৈছে এই ডাটাটো দিছে আছাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিয়ে দিছে চ' সেই সূত্ৰে এই ডাটাটো আৰু বেছি ছিগনিফিকেণ্ট হৈ পৰে আৰু যদি আমি নেশ্যনেল এভাৰেজটো চাওঁ গোটেই ভাৰতবৰ্ষত চ' নিয়েৰলি 10% অফ দি লেণ্ড ইজ ভালনেৰেবল টু ফ্লাড ৱেৰেজ আমাৰ অসমত যদি চাওঁ 39.58 or আমি 40ও কৈ থৈ আহিব পাৰোঁ ৰাইট এৰাউণ্ড 40% বুলি কৈ থ'লেও ঠিক আছে চ' আছাম হেজ বিন এক্সপিৰিয়েঞ্চিং ফ্লাড চিন্স আৰ্লি জুলাই 2024 এই বছৰ আমি দেখিছোঁ আৰু আজিৰ দিনত যদি আমি চাওঁ প্ৰায় 2.8 মিলিয়ন পিপল ইন 2800 villages have been affected right চ' এনেকুৱা ডাটাসমূহ আপোনালোকে হেণ্ডি কৰি ৰাখিব পাৰে বহুত কামত আহিব আৰু এডিশ্যনেলি নিয়েৰ 39,452 hectares of crop have been devastated দেখিছে চ' এগ্ৰিকালচাৰ এক্টিভিটিজ কেনেকৈ ডিষ্টাৰ্ব হৈছে কিছুমান কৃষকে সেই অকল খেতিখিনিৰ ওপৰতে ভিত্তি কৰি ৰাখিছিলে ৰাইট তেওঁলোকৰ গোটেই লাইভলিহুডটো সেই খেতিখিনিৰ ওপৰতে নিৰ্ভৰশীল আছিলে কিন্তু যিহেতু এনেকুৱা ক্ৰপছবিলাক ডিভাষ্টেটেড হৈ গৈছে ডেষ্ট্ৰয় হৈ গৈছে ভাবি চাওক তেওঁলোকৰ কেনেকুৱা ডাঙৰ প্লাইট হৈ পৰিছে হয়নে চ' আমি এইখিনি কথা ক'ব পাৰিম লগতে ইকনমিক ইম্পেক্টৰ কথা যদি চাওঁ flood cause substantial economic damage in Assam every year আৰু Assam government reports an average annual loss of rupees 200 crore due to floods so আমি ইয়াৰ পৰা যথেষ্টখিনি significant data পাইছোঁ প্ৰথমটো হ'ল যে আমাৰ অসমৰ প্ৰায় 40% মাটি it is vulnerable to flood আৰু যদি national average চাওঁ 10.2% alright আৰু যদি
এই বছৰৰ ক্ষেত্ৰত চা অসমত কিমান মিলিয়ন পিপলক এফেক্ট কৰিছে প্ৰায় 2.8 মিলিয়ন পিপল ইন 2800 ভিলেজেছ ৰাইট আৰু যদি খেতি এগ্ৰিকালচাৰত কেনেকৈ ইম্পেক্ট পেলাইছে তেতিয়া আমি এই ডাটাটো দিব পাৰিম যে around 39,452 hectares of crop have been devastated আৰু most importantly প্ৰত্যেক বছৰে আমাৰ অসমে প্ৰায় 200 কোটি টকা right loss কৰি আছে only because of flood right so it is very essential যে আমি flood to mitigate কৰো right এতিয়া আমি যদি propose solution চাও so ইয়াত কোৱা হৈছে a multifaceted approach combining civil engineering natural solution and technology is essential for mitigating flood alright so এইখিনি আমি বুজিম civil engineering ক্ষেত্ৰত যদি আমি চাও channel modification so involves widening deepening or straightening rivers to increase their capacity and reduce overflow risk right ইটা মই যেহেতু কৈছো যেতিয়া বানপানী হয় আৰু যেহেতু আমাৰ ওপৰ এইফালে আসলতে বাম হয় ৰাইট সো ডিব্ৰুগড় তিনসুকে এইখিনি অকমান বাম হয় আৰু তলৰ ফালে যেতিয়া আমি যাও আমাৰ অসমখন তাত লোৱাৰ আসাম বুলি কোৱা হয় ৰাইট সো বিকজ আমাৰ টপোগ্ৰাফিটো অকমান লো লেণ্ড ফালে হৈ যায় সো বহুত বেছি খুটত আহে সো সেই ক্ষেত্ৰত যেহেতু মান পানীখিনি আহে আৰু যিমানকি ট্ৰিবিউটাৰিজ ইত্যাদি হয় সো গুটে সোৱেল হৈ যায় right আৰু মই যেহেতু কৈছো ৰিভাৰ বেডখনৰ বহুত বেছি এক্সেসিভ সিলটেশন হৈ যায় এতিয়া আমি যদি হে ৰিভাৰ বেডখনৰ যেহেতু এক্সেসিভ সিলটেশন হৈ যায় হেখিনি অকমান খান্দি আমি যদি কাখত থকা গড় কিছুমান এনেকে উঠাই দিব পাৰো ৰাইট হে মাটিৰে যদি উঠাই দিব পাৰো তেতিয়া কি হ'ব হে ইৰোশনক অকমান আমি পাতলিয়াব পাৰিম লগতে যেহেতু এখিনি অকমান খালি কৰি দিয়া হ'ল তেতিয়াও ধুনিয়াকে ফ্লোটো যাব ৰাইট যেটো ওভাৰফ্লো হয় তাৰপা আমি বাচিব পাৰিম ৰাইট সো এটো যেটো কনস্ট্ৰাক্টিং লিভেজ বুলি কৈছে দ্যাট ইজ আৰ্ডেন এম্বেকমেন্ট ৰাইট মাটিৰে আসল যেটো গড় দিয়া হয় This can divert flood waters away from the vulnerable areas. Logote floodplain management kotha koise designating areas adjacent to rivers as natural floodplains to absorb excess water during flood. These areas can be used for low risk activities like recreation and agriculture. Right? So বহুতে কি কৰে সাওক এখন যেতিয়া নদী হয় বহুতে ইয়াৰ ওচৰ পাজতে ঘৰ আদি ইয়াতে সেটেল কৰে বাট হেতু নকৰি তেওঁলোকক যদি এটা হেতু ট্ৰানজিশন এৰিয়া নিচাকে আমি ৰাখিব পাৰো ইয়াত ঠিক আছে আপোনালোকে এগ্ৰিকালচাৰ এক্টিভিটিজ কৰিব পাৰে বাট নিজৰ ঘৰ আদি অকমান দূৰত ৰাখিব লাগিব ৰাইট সো অকমান ফ্লাড প্লেন মেনেজমেন্ট কৰিবই লাগিব তেতিয়াহে আমি তেওঁলোকৰ হা সম্পত্তি তেওঁলোকৰ জীৱনটো আমি বচাব পাৰিম ৰাইট এয়া দেখিছে লিভাই কোৱা হয় যেহেতু মই কৈছো এনেকে গড় কিছুমান দিব পৰা যায় ৰাইট মাটিৰে বহুত গড় উঠাই আছে সাকে আপোনালোকে দেখিছে ডাইক কৰা হৈছে ডাইক ডিটিপি ডাইকত কেনেকুৱা ধৰণৰ আমি এতিয়া দেখিছো এনেকে মাটি উঠাই কিনি তাতে এখিনি ৰাস্তা নিচা বনাই দিয়া নাই জানো হয়নে সো এনেকুৱা আমি কিছুমান কৰিব পাৰো যাতে যেতিয়া এখিনি সোৱেল হৈ উঠে এইবিলাকৰ পৰা অকমান বচাব পৰা যায় অলৰাইট সো দিস ইজ লিভাই আপোনালোকে ধুনিয়াকে মেপ এখন আকিও দেখাই দিব পাৰে সৰি ডায়াগ্ৰাম এটা আকিও দেখাই দিব পাৰে That's a riverbank protection using revetments, gabions, and vegetative measures to reinforce vulnerable areas against erosion, right? So, 8 terms black monot rakhibo. So, we can use such measures to protect our riverbank, alright? So, bioengineering o rakhibo pari techniques like geotubes, enokwa dhonor pura geotubes thake, hoine? So, tad ami black use kobo paro. Fabric tubes filled with soil and vegetation create stable slopes and filter sediments, alright? Say for example, যেহেতু আমি কৈছো এনেকে গড় উঠাই দিব পাৰে এখন হৈছে হে নদীখন সো ইয়াত যদি আমি তেনেকা জিঅ'টিউবস ইত্যাদি ৰাখিব পাৰো বা এনেকে হৰাইজন্টেলি হক বা ভাৰ্টিকেলি হক তেতিয়া কি হ'ব যেহেতু এখিনি fill with soil and vegetation these are fabric tubes right so হেখিনি তেওঁলোকে ফিল্টাৰ কৰিব পাৰিব আৰু যেতিয়া হে পানীখিনি লৈ যায় এক্সেসিভ আসলতে ফাৰ্টাইল মাটি কিছুমান লৈ যায় ৰাইট পলখখিনি হেখিনিও তেওঁলোকে গ্ৰেব কৰি ৰাখিব পাৰিব ভেজিটেশনৰ ফলত হেখিনি লাভ হ'ব right win-win situation হ'ব লগতে river training works so building structures like groins and spurs to control water flow trap sediment and prevent channel migration very important এই groins মানে হৈছে ধৰক এনেকুৱা ধৰণৰ আপোনালোকে দেখিছে নে কিবা যিখিনি সি শোৰো সort থাকা হয় সো যেতিয়া waves সমূহ আহে সো ইয়াতে তেওঁলোকে ধৰি ৰাখে কিছুমান সেডিমেন্টস ব্লাক তাতে গুট খাই যায় ইয়া চাব নেক্সট আমাৰ ইয়াত দেখিছে এইখিনি হৈছে গ্ৰইনস বুলি কোৱা হয় অলৰাইট সো এইখিনি মোস্টলি আমি দেখিছো কোস্টাল এৰিয়াজ ব্লাকত ৰখা হয় এইবিলাক বিভিন্ন ধৰণৰ নতুন নতুন তেওঁলোকৰ টেকনিক্স কিছুমান থাকে কিছুমানে হয়তো অকল দিঘলকে নেকে ৰাখে কিছুমানে এনেকুৱাকে দিয়ে ৰাইট হেতু যাতে কৰে গুটেখিনি অকমান ব্যালেন্স কৰিবলে ৰাইট যাতে ইৰোশন কৰি নিদিয়ে যেহেতু
এটা খুঁটত আহিব চ' যিমানখিনি মাটি ইত্যাদি কঢ়িয়াই আনে ইয়াতে থুপ খাই যাব ৰাইট থুপ খাই গৈ কিনে কি হ'ব ইয়াতে ইৰোশ্যনৰ পৰা বচাব পৰা যায় ৰাইট চ' আমি এনেকুৱা ধৰণৰ কিছুমান টেকনিক্সসমূহ আনিব পাৰোঁ অলৰাইট চ' লগতে চেনেল ড্ৰেজিং হুইচ ইজ ভেৰি ইম্পৰ্টেণ্ট আমি আচলতে প্ৰায় ড্ৰেজিঙৰ কথাই কওঁ যে ফ্লাডক মিটিগেট কৰিবলৈ কি কৰোঁ আমি ড্ৰেজিং কৰোঁ চ' এতিয়া আমি ড্ৰেজিঙৰ সলনি আৰু বহুতখিনি নতুন নতুন আমি টেকনিক্সসমূহ পাইছোঁ এইখিনি আপোনালোকে ক'ব পাৰিব ড্ৰেজিংটোতো ইম্পৰ্টেণ্ট হয়েই ৰিমুভিং ছেডিমেণ্ট বিল্ড আপ ফ্ৰম দ্য ৰিভাৰ বেডছ টু ইম্প্ৰুভ ফ্ল' কেপাচিটি উইথ কেয়াৰফুল ইমপ্লিমেণ্টেশ্যন টু এভইড ইক'লজিকেল ডিছৰাপশ্যন ৰাইট চ' কি হয় অলৰেডি মই কৈছোঁ বহুত বেছি যিহেতু পাহাৰ ভৈয়ামৰ পৰা গোটেই মাটি চাটি কঢ়িয়াই অনা হয় খুব বেছি চিল্ট থাকে এই ৰিভাৰ বেডখন দেখিছেনে যদি ইমানলৈকে আহিলহেঁতেন কিন্তু যিহেতু ইমান বেছি পলক চলক গোটেই চিল্টেৰে ভৰি আছে তাৰ ফলত এই পানীখিনি স্পিল হৈ যায় ৰাইট আৰু বেছি ফ্লাড ফালে ঢাল খাই যায় কিন্তু আমি যদি এই বেডখন অকণমান ক্লিয়াৰ কৰি দিব পাৰোঁ যিহেতু আমাৰ ঘৰৰ পুখুৰীবিলাকতো আমি নকৰোঁ জানো তেনেকুৱা বহুত বেছি বোকা হৈ যায় হয়নে চ' সেই বোকাবোৰ আমি কেতিয়াবা ক্লিয়াৰ কৰি দিওঁ যাতে পানীটো ভালকৈ তাতে ৰিটেইনো হৈ থাকে আগফাল আৰু স্পিল হৈ নাযায় ঠিক তেনেধৰণে আমি নদীবিলাকতো তেনেকুৱা কৰিব পাৰোঁ চ' ড্ৰেজিং ৰিমুভছ দিছ ডিপ'জিটছ বাই এক্সকেভেটিং ডেম ফ্ৰম দ্য বটম অফ দ্য পট কিপিং দ্য ৱাটাৰৱে ক্লিয়াৰ ৰাইট ভেৰি ইম্পৰ্টেণ্ট এতিয়া যিহেতু আমাৰ ইনলেণ্ড ৱাটাৰৱেজৰ কথাও চলি আছে সেই সূত্ৰে ভালকৈ মুভমেণ্ট কৰিবলৈও আমাক এই ড্ৰেজিঙৰ দৰকাৰ হ'ব ৰাইট চ' এইখিনি কথা আমি ক'ব পাৰোঁ লগতে কমিউনিটি এংগেজমেণ্ট এণ্ড টেকনলজিকেল এডভান্সমেণ্টৰ কথাও কৈছে কমিউনিটি পাৰ্টিচিপেশ্যন ইজ ইম্পৰ্টেণ্ট যোৱা বছৰ APSCত সুধিছিলে ৰাইট যে কিবা ডিজাষ্টাৰ হ'লে আমি কেনেকৈ লোকেল কমিউনিটি পাৰ্টিচিপেশ্যন আনিব পাৰোঁ চ' এংগেজিং লোকেল কমিউনিটিজ ইন প্লেনিং ইমপ্লিমেণ্টিং এণ্ড মেইনটেইনিং ফ্লাড এণ্ড ইৰোশ্যন কণ্ট্ৰল মেজাৰ্ছ এনচিয়'ৰ ছাষ্টেইনেবিলিটি এণ্ড অ'নাৰশ্বিপ যিহেতু সেই এৰিয়াটোত তেওঁলোকে লোকেল লোকসকলে বসবাস কৰি আছে চ' তেওঁলোকে ভালকৈ গম পাব ক'ত কেনেকৈ তেওঁলোকৰ অসুবিধাসমূহ হৈছে ৰাইট চ' সেই সূত্ৰে তেওঁলোকক যদি আমি এনেকুৱা ধৰণৰ মিটিগেট কৰাত তেওঁলোকক সহায় ল'ব পাৰোঁ চ' আৰু বেছি ছাষ্টেইনেবল হ'ব লগতে ৰেইজিং এৱেৰনেছ এবাউট ৰেছপনচিবল লেণ্ড মেনেজমেণ্ট এণ্ড ডিজাষ্টাৰ প্ৰিপেয়াৰ্ডনেছ কেন হেল্প কমিউনিটি মিটিগেট ৰিস্ক এণ্ড এনচিয়'ৰ দেয়াৰ লাইফ টাৰ্ম ছেফটি ৰাইট ভেৰি ইম্পৰ্টেণ্ট চ' আমি কমিউনিটি পাৰ্টিচিপেশ্যনৰ কথা ক'ব পাৰোঁ লগতে টেকনলজিকেল এনহেঞ্চমেণ্টৰ কথা চ' ৰিয়েল টাইম ফ্লাড মনিটৰিং ছিষ্টেম প্ৰভাইড আৰ্লি ৱাৰ্ণিং allowing them for time evacuation and damage mitigation চ' এই ক্ষেত্ৰত আমাৰ যথেষ্টখিনি আমি টেকনলজি হাৰ্নেছ কৰিবলৈ চেষ্টা কৰিছোঁ আমাৰ ওচৰত ৰাহত এটা এপ অনা হৈছে যাতে আমি আৰ্লি ৱাৰ্ণিং ছিষ্টেমটো গম পাই যাওঁ যে ইয়াত ফ্লাড ইত্যাদি হ'ব পাৰে ৰাইট আৰু এনেকুৱা কি মেজাৰ্ছ আছে আমাক আপোনালোকে জনাওকচোন আমাক কমেণ্ট ছেকশ্যনত জনাব ৰাইট চ' আৰ্লি ৱাৰ্ণিং কেনেকুৱা ধৰণৰ ছিষ্টেম আছে লগতে এডভান্স হাইড্ৰলিক মডেলিং হেল্পছ প্ৰেডিক্ট ফ্লাড ৰিস্ক একুৰেটলি ইনফৰ্মিং ইফেক্টিভ প্লেনিং এণ্ড মিটিগেশ্যন ষ্ট্ৰেটেজিজ ৰাইট লগতে আমি এতিয়া কিছুমান কনচিডাৰেশ্যনো ল'ব লাগিব আৰু চেলেঞ্জ যিহেতু আছে সেইখিনি আমি চাই লওঁ চ' কষ্ট এণ্ড ইনভেষ্টমেণ্ট চ' আমি যিহেতু কৈছোঁ বহুতখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছ ইত্যাদি আনিব পৰা যায় টু মিটিগেট ছাচ ৰিস্ক কিন্তু সেই প্ৰজেক্টসমূহ আনিবলৈ লাগিব আমাক বহুতখিনি ফাণ্ডছ আৰু সেই ক্ষেত্ৰত আমাৰ অকণমান গেপ হৈ আছে চ' লাৰ্জ স্কেল ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট ৰিকুৱাৰ্ছ ছিগনিফিকেণ্ট ইনভেষ্টমেণ্ট এণ্ড ফাইনেন্সিয়েল ৰিচ'ৰ্চেছ ৰাইট চ' দিছ ইজ ওৱান অফ দ্য চেলেঞ্জেছ আৰু লগতে এনভাইৰমেণ্টেল ইম্পেক্টটো হ'ব কাৰণ বহুতখিনি ডেভেলপমেণ্ট এক্টিভিটিছ আনিলে ধৰক কেতিয়াবা গছ গছনি কাটিব লগা হয় ৰাইট চ' সেইখিনি অকণমান ইম্পেক্ট থাকে চ' মিটিগেটিং দ্য এনভাইৰমেণ্টেল ইম্পেক্ট অফ দিছ প্ৰজেক্ট টু এভইড ইক'লজিকেল ডিছৰাপশ্যন ৰাইট চ' সেইখিনি আমি চাবই লাগিব আৰু ইয়াত ছ'চিয়েল ইকুইটিৰ কথা কৈছে খুব ভাল টাৰ্ম আমি এইবিলাক বেলেগ এনচাৰটো ইউজ কৰিব পাৰোঁ চ' এনশ্বৰিং ডেট ভালনেৰেবল কমিউনিটিজ আৰ নট ডিছপ্ৰপৰ্চনেটলি এফেক্টেড বাই ইমপ্লিমেণ্টেশ্যন অফ চলিউশ্যন চ' এতিয়া নতুনকৈ যিখিনি চলিউশ্যনসমূহ আনিব হয়তো তাত থকা বসবাস কৰা লোকসকলক ডিছপ্লেচ কৰাই দিব পৰা যায় কৈ দিব পাৰে যে নাই আপোনালোক ইয়াৰ পৰা আঁতৰি যাব লাগিব আমি এই প্ৰজেক্টটো আনিম চ' তেওঁলোকৰো আচলতে এইখিনি অসুবিধা হৈ পৰিব চ' চবফালে চাব লাগিব ৰাইট কষ্ট বেনিফিট ৰেচিঅ'টো চাব লাগিব ফাৰ্ষ্ট কথা হৈছে ছ'চিয়েল ইকুইটিটি আনিব লাগিব চ' সেই ক্ষেত্ৰত এটা প্ৰপাৰ প্লেনিং আনাৰ বহুতখিনি আৱশ্যক হৈ পৰিছে ৰাইট আৰু ৱে হেডত দিয়া হৈছে কম্বাইনিং চিভিল ইঞ্জিনিয়াৰিং নেচাৰেল চলিউশ্যন এণ্ড টেকনলজি টু বিল্ড resilient communities আৰু ongoing investment in research, development and collaborative efforts between government, industry and communities is necessary. Alright, so আমি এইখিনি কথা ক'ব পাৰোঁ বহুত গোটেইখিনি ষ্টেক হোল্ডাৰ্ছৰ আচলতে প্ৰয়োজন এনেকুৱা ধৰণৰ সমস্যাবিলাক সমাধান কৰাত
লগতে sustainable practice and a commitment to preserving ecosystem are critical for protecting landscape and ensuring community safety. Alright, so আমি এইখিনি কথা way ahead ক'ব পাৰো। এতিয়া based on this topic এটা মেইনছ পাৰ্সপেক্টিভ প্ৰশ্ন আগবঢ়োৱা হৈছে কালি এই কোৱেশ্চনটো এটেম্প কৰিব ৰাইট ধুনীয়াকৈ প্ৰেক্টিছ কৰিব পাৰে কাৰণ এতিয়া মেইনছ আহি পালেহি অলৰাইট Now, moving on to our next topic. Our next topic to loa hoise the Hindu para. Aditya L1's spacecraft completed first halo orbit. It's a significant topic hoy. Jaboso UPSC khudise about moon mission, right? Chandrayaan 3 kotha khudise kenoka dhono payload homo loise. So ei bosor ami kobo nwari karon Aditya L1 eneu significant topic hoy. Ei bosor means ot khudi dibo pare. Right? APSC. So ami hikini bujim. So first current context to bujo India's first solar mission the Aditya L1 spacecraft dekhise bharator prothom to solar mission he hutre aru besi significance kori anise ami agoto jothesto bar discuss koisu but akko ebar ami discuss koilo so it has completed its first halo orbit around the sun earth L1 point alright so he hutre news or ahisile ami eta bhalke bujim About Aditya L1 jodi sao, the Aditya L1 mission was launched in 2023 and was inserted its target halo orbit on January 6, 2024. Alright, so tomorrow rakhibo. The Aditya L1 spacecraft in the halo orbit takes 178 days to complete a revolution around the L1 point. So jitu Lagrange point 1 asile ami agoto patiso Lagrange point 1 ki hoy. So enoka dhoroner kisuman point thake amar universe so এইবিলাক পইণ্ট চাওক সবতে কিছুমান হেলিওসেন্ট্ৰিক থাকে ৰাইট ঘুৰি ঘুৰি থাকে গুছি গুছি স্লোপি হৈ যায় কিন্তু কিছুমান এনেকা পইণ্ট থাকে দ্যাট ইজ আমি পাৰ্কিং পইণ্ট বুলি ক'ব পাৰো ৰাইট ষ্টেবল হৈ থাকে সো তাত সেই পইণ্টটো যদি আমি স্পেসক্ৰাফ্ট ইত্যাদি আনিব পাৰো সো সেই ষ্টেবিলিটি এটা পোৱা হয় আৰু এনেকে ৰিসাৰ্চ ইত্যাদি অবজাৰ্ভ কৰাত বহুতখিনি সহায় হয় সো আমি ল্যাগৰেঞ্জ পইণ্ট 1 তত আমাৰ আদিত্য L1 টো লৈ যোৱা হৈছিল মিশনটো অলৰাইট এয়া দেখিছে দিস ইজ আদিত্য L1 ইয়াতে আসলে এটা সম্পূৰ্ণ তেওঁলোকে around this language point 1 সম্পূৰ্ণ কৰিলে ঠিক আছে আদিত্য L1 এ আৰু এয়া হৈছে sun this is our earth ইয়াপা আসলে যেতিয়া সম্পূৰ্ণ কৰে ৰাইট সো আমি গুটেইখিনি সব ঘুৰি থাকে সেই ক্ষেত্ৰত ইয়া যেহেতু ষ্টেবিলিটি থাকে সো সব ফালৰ পৰা আসলে সানটো অবজাৰ্ভ কৰি থাকিব পৰা যাব ৰাইট সো এইখিনি বহুত সুবিধা হ'ব সেই কাৰণে আসলে L1 পইণ্টত আনা হৈছিল So what is Aditya L1 mission to joti ami sa Aditya L1 is the first space based Indian observatory to study the sun it was launched on 2nd September 2023 by PSLV C57 so this is very important ঠিক আছে so prelims point of view enoka dhono topic black important হৈ pore আৰু এই বছৰ যদি হয়তো L1 আদিত্য L1 ৰ কথা খুদিলো এনেকে আমি এটা ইন্ট্ৰো দিব পাৰো So solar observatory is placed in Lagrangian point 1 for observing and understanding the chromospheric and coronal dynamics of the sun. So kiyo pothwa hoise to observe and understand the chromospheric and coronal dynamics of the sun in a continuous manner. So placing the Aditya L1 in the halo orbit Lagrange 1 point has advantages as compared to placing in low earth orbit, right? So হেকাৰণে আমি আসলে low earth orbit ৰখা নাই আমি Lagrange point 1 dot ৰাখিছো কাৰণ যথেষ্টখিনি significance কৰিয়ে আনে আমি আগতেও পাতিছো যিহেতু এটা stable region হয় so observe কৰাত বহুত সহায় হয় so it provides a smooth sun spacecraft velocity change through the orbit appropriate for heliosismology logote it is outside the magnetosphere of earth thus suitable for the in situ sampling of the solar wind and particle right নহলে কি হয় আমাৰ earth কিছুমান এটা ইয়াতে atmosphere থাকে right কিছুমান gravitational pull ইত্যাদি থাকে সো সেই ক্ষেত্ৰত তেওঁলোকে কি আমাৰ আৰ্থটো আমাক প্ৰটেক্ট কৰি ৰাখিছে ৰাইট এই এটমস্ফিয়াৰ ব্লাকে সো যিমানখিনি হে তাত থকা উইন্ড হক বা যেনেকুৱা ধৰণৰ ফোৰ্স ইত্যাদি আহে আমাৰ পটকিয়াত এন্ট্ৰি নহয় কিন্তু হে ল্যাগৰেঞ্জ পইণ্ট 1 পুৰা এক্সপোজ হৈ থকা হয় সো তাৰ পৰাই বস্তুখিনি স্যাম্পল কৰিব পৰা যাব যে সোলাৰ উইন্ড সময়ে হক বা পাৰ্টিকলছ সময়ে হক গুটেখিনি ধুনিয়াকে চাব পাৰিব so it allows unobstructed continuous observation of the sun and the view of the earth for enabling continuous communication to ground station right বহুত বেছি ষ্টেবল হয় যেহেতু মই কৈছো সো তাৰ ফলত এটা কন্টিনিউয়াস অবজাৰভেশন দেখা পোৱা যাব of the sun all right
লগতে payloadsৰ কথা আমি আহো so it is equipped with 7 payloads on board with 4 of them carrying out remote sensing of the sun and 3 of them carrying in situ observation so 7টা payload পঠোৱা হৈছে 3টা in situ observation so হে তাতে থাকি আমি যদি solar wind লগতে particles সমূহ গুটে observe কৰা হ'ব আৰু 3টা আৰু 4টা কৈ আসলতে remote sensing of the sun alright সেই গুটে payloads খিনি আমি চাই লওঁ এবাৰ হয়তো খুদি দিব পাৰে so visible emission line coronagraph that is VELC AI কি কৰিব will study the corona imaging and spectroscopy and coronal mass ejection so সেই গুটে এই যে sun to পা কিছুমান coronal mass ejection কৰা হয় right so হেখিনি study কৰিব কেনেকুৱা ধৰণৰ প্ৰভাৱ সমূহ পৰে ইউনিভাৰ্সত কেনেকুৱা ইম্প্যাক্ট হয় গুটেখিনি study কৰিব দ্বিতীয়টো হৈছে SOOT that is solar ultraviolet imaging telescope ইয়াত কি কৰা হ'ব will focus upon photosphere and chromosphere imaging narrow and broadband it will also measure the solar irradiance variation all right তাৰ পিছত না হৈছে solar low energy x-ray spectrometer yet and high energy L1 orbiting x-ray spectrometer will study soft and hard x-ray flares from the sun over a wide x-ray energy range দেখিছে so এটা sunক x-ray ইত্যাদি কৰা হ'ব soft and hard দুটাই হেখিনি মনত ৰাখি থৈ দিব আৰু লগতে the Aditya solar wind particle experiment যেটো aspects হেটো in situ কৰিব যেটো আমি কৈছো in situ observation তিনিটা আছে and plasma analyzer package for Aditya that is PAPA right হেটো মনত থবলৈ ইজি হয় will analyze the electrons and protons of the solar wind or particles it will also study the energetic ions all right আৰু এটা থাকিব the advanced triaxial high resolution digital magnetometer yet কি হ'ব will study the interplanetary magnetic field at L1 point so চাওক বহুতখিনি আসলতে তাৰ planets সমূহ আছে so Lagrange point 1 নত কেনেকুৱা ধৰণৰ ম্যাগনেটিক পুল হয় কেনেকৈ ধৰণে এটো ইম্প্যাক্ট কৰে গুটেখিনি তাত তেওঁলোকে ষ্টাডি কৰিব ঠিক আছে সো এইখিনি আছিল মনত থৈ দিব Now based on this topic at a prelims perspective প্ৰশ্ন আগবঢ়োৱা হৈছে consider the following statements regarding the Aditya L1 mission প্ৰথম statement to হৈছে Aditya L1 is India's first mission to study sun দ্বিতীয়তে the spacecraft is placed in the low earth orbit আৰু দ্বিতীয় statement to হৈছে the mission allows continuous observation of the sun alright so ya শুদ্ধ উত্তৰটো আমাক কমেন্ট সেকশনত জনাওক alright ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে Alright. So এইখিনি আসলে আজি আমাৰ টপিক সমূহ I hope it is beneficial আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাক কমেন্ট সেকশন দিবলে নাপাহৰিব Till then bye bye